কলাজবাৰী আৰু শুৱালকুছিৰ ব্ৰিজৰো আমি টেণ্ডাৰৰ কামত আগবাঢ়িছোঁ। যোৱা কেইদিনমান আগতে টেণ্ডাৰ আৰম্ভ হৈছে প্ৰক্ৰিয়া, আৰু আমি আশা কৰোঁ যে 2023 চনৰ আগভাগতে আমি পলাশবাৰী আৰু শুৱালকুছিৰ উৰণীয়া সেতুৰ নিৰ্মাণৰ কামো আমি আৰম্ভ কৰিব পাৰিম। উৰণীয়া সেতু নহয়, ইট উইল বি এ প্ৰপাৰ ব্ৰিজ। আমাৰ এটা ডাঙৰ পৰিকল্পনা আছে যে গুৱাহাটীখনক এটা ৰিং ৰোডেৰে আবদ্ধ কৰা। ছয়লেনযুক্ত নেশ্যনেল হাইৱে চলি আছে, ইয়াৰ পৰা আমি পোনে পোনে বাইহাটা চাৰিআলি যাব খুজিছোঁ। বাইহাটা চাৰিআলিত ফ্লাইঅভাৰ হ'ব আৰু এই ৰাস্তাটোৰো পৰিসৰ বৃদ্ধি হ'ব। বাইহাটা চাৰিআলিৰ পৰা আমি পোনে পোনে চিপাজাৰ আহিব খুজিছোঁ, আৰু চিপাজাৰৰ পৰা আমি পোনে পোনে কুৰুৱালৈকে আহিব খুজিছোঁ, আৰু কুৰুৱাৰ পৰা আমি নাৰেঙ্গীলৈ আহিব খুজিছোঁ। নাৰেঙ্গীৰ পৰা আমি পুনৰ এই বৰ্তমানৰ নেশ্যনেল হাইৱেটোত আমি উঠিব খুজিছোঁ। এই প্ৰকল্পটো আমি অহা বছৰৰ আগষ্ট মাহৰ আগতে এই সমগ্ৰ প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি হাতত ল'ম। ইতিমধ্যে নাৰেঙ্গী কুৰুৱা ব্ৰিজৰো প্ৰায় ড্ৰয়িং আদি সম্পূৰ্ণ হৈ গৈছে, খুব কম সময়তে আমি এই কামত হাত দিব পাৰিম। আমাৰ এটা মনত আৰু এটা কল্পনা আছে, ই মই কল্পনা বুলি কৈছোঁ কাৰণ তাক এতিয়াও আমি বাস্তৱত ৰূপায়ণ কৰাৰ কাৰণে চিন্তা চৰ্চা কৰি আছোঁ, যে খানাপাৰাৰ পৰা আমি এয়াৰপৰ্টলৈকে এটা ৰোপৱে বনাব খুজিছোঁ। খানাপাৰাত আমি উঠিম আৰু এয়াৰপৰ্টত যাবৰ কাৰণে আমি সেই ৰোপৱেটো দিয়ে গৈ পাম। মাজে মাজে ষ্টেচন থাকিব, নামিব উঠিব, অৰ্থাৎ বাৰাণসীত এনেকুৱা ৰূপৱে এটাৰ পৰিকল্পনা কৰা হৈছে। আমিও সেই ধৰণৰ পৰিকল্পনা কৰিব খুজিছোঁ কাৰণ ই খুব এনভাইৰমেণ্ট ফ্ৰেণ্ডলি হয়, সময় কম লাগে, যান বাহনৰ ক্ষতি নহয়। সেই প্ৰকল্পটোৰো আমি প্ৰাৰম্ভিক কাম ইতিমধ্যে আমি হাতত লৈছোঁ। পলাশবাৰী আৰু শুৱালকুছিৰ ব্ৰিজৰো আমি টেণ্ডাৰৰ কামত আগবাঢ়িছোঁ। যোৱা কেইদিনমান আগতে টেণ্ডাৰ আৰম্ভ হৈছে প্ৰক্ৰিয়া, আৰু আমি আশা কৰোঁ যে 2023 চনৰ আগভাগতে আমি পলাশবাৰী আৰু শুৱালকুছিৰ উৰণীয়া সেতুৰ নিৰ্মাণৰ কামো আমি আৰম্ভ কৰিব পাৰিম। উৰণীয়া সেতু নহয়, ইট উইল বি এ প্ৰপাৰ ব্ৰিজ। আমাৰ এটা ডাঙৰ পৰিকল্পনা আছে যে গুৱাহাটীখনক এটা ৰিং ৰোডেৰে আবদ্ধ কৰা। ছয়লেনযুক্ত নেশ্যনেল হাইৱে চলি আছে, ইয়াৰ পৰা আমি পোনে পোনে বাইহাটা চাৰিআলি যাব খুজিছোঁ। বাইহাটা চাৰিআলিত ফ্লাইঅভাৰ হ'ব আৰু এই ৰাস্তাটোৰো পৰিসৰ বৃদ্ধি হ'ব। বাইহাটা চাৰিআলিৰ পৰা আমি পোনে পোনে চিপাজাৰ আহিব খুজিছোঁ, আৰু চিপাজাৰৰ পৰা আমি পোনে পোনে কুৰুৱালৈকে আহিব খুজিছোঁ, আৰু কুৰুৱাৰ পৰা আমি নাৰেঙ্গীলৈ আহিব খুজিছোঁ। নাৰেঙ্গীৰ পৰা আমি পুনৰ এই বৰ্তমানৰ নেশ্যনেল হাইৱেটোত আমি উঠিব খুজিছোঁ। এই প্ৰকল্পটো আমি অহা বছৰৰ আগষ্ট মাহৰ আগতে এই সমগ্ৰ প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি হাতত ল'ম। ইতিমধ্যে নাৰেঙ্গী কুৰুৱা ব্ৰিজৰো প্ৰায় ড্ৰয়িং আদি সম্পূৰ্ণ হৈ গৈছে, খুব কম সময়তে আমি এই কামত হাত দিব পাৰিম। আমাৰ এটা মনত আৰু এটা কল্পনা আছে, ই মই কল্পনা বুলি কৈছোঁ কাৰণ তাক এতিয়াও আমি বাস্তৱত ৰূপায়ণ কৰাৰ কাৰণে চিন্তা চৰ্চা কৰি আছোঁ, যে খানাপাৰাৰ পৰা আমি এয়াৰপৰ্টলৈকে এটা ৰোপৱে বনাব খুজিছোঁ। খানাপাৰাত আমি উঠিম আৰু এয়াৰপৰ্টত যাবৰ কাৰণে আমি সেই ৰোপৱেটো দিয়ে গৈ পাম। মাজে মাজে ষ্টেচন থাকিব, নামিব উঠিব, অৰ্থাৎ বাৰাণসীত এনেকুৱা ৰূপৱে এটাৰ পৰিকল্পনা কৰা হৈছে। আমিও সেই ধৰণৰ পৰিকল্পনা কৰিব খুজিছোঁ কাৰণ ই খুব এনভাইৰমেণ্ট ফ্ৰেণ্ডলি হয়, সময় কম লাগে, যান বাহনৰ ক্ষতি নহয়। সেই প্ৰকল্পটোৰো আমি প্ৰাৰম্ভিক কাম ইতিমধ্যে আমি হাতত লৈছোঁ।